So what's up guys, welcome back to one brand new video, brand new vlog. Tita kaile ami jam Nahoroni biya khabole kaile dinot eta rati 12ta baise ar rati 12ta bajan mo shooting mane kele koisu mo live stream eta koim boli hoisilu kali vlog sob mo mane uliate melute mane bahut time lai jabo herka mo no koilu amu mai mung bhokhaile jene bilba kanchina hemle to matibo হেরকে এন কইলা আইনো ম হুঙ্কালে উঠি বলিব কালে এরকে হুঠাও হেটা ভাল হবো তা স্কিপ নকরাকে গুটে ব্লগ তো সাবো একদম লাস্ট লকে লগ পাম কাইলে বাই। সো হে গাইস, ইতিয়া আমি গৈ আছো আমার নানি হেটো ঘলে। হে মা হাতি উলালে, আমা ভাইটি উলালে, সবে এটা নানি ঘর ফলে যাম। কেলে আমাৰ জানমামা গাড়ী যাম আমি নাহৰণি বিয়া খাবলৈ, আৰু আমাৰ জানমামাটো থাকে তাতে, গাড়ীখনো থাকে তাতে, এই তাৰপৰাই একেচতে ওলাই যাম আৰু। ব'লক চবে ৰেডি হৈ গ'লো যাবলৈ। সেয়া আমাৰ নানী, নেনা, মমা আৰু আমাৰ আছিল ডেকা, এয়া আমাৰ মুনু চশমা পিন্ধি লৈছে। মুনুক চশমা পিন্ধা দেখি আমাৰ ভনীও চশমা পিন্ধি লৈছে। দেখুৱাই দিয়া ভনী, খালি মই চশমা পিন্ধা নাই। এয়া সবে, এয়া মামি, এয়া চা সবে আহিছা। ও এটা গ্রুপ ফটো মারিব দে গাইস। ইয়াতে ধুনিয়াকে বহি লৈছে ভাইটিয়ে মোক ওচৰতে একদম, আৰু এইবিলাক মোৰ মা মামি নানী একদম পিছফালে একদম বেক চিটত বহি আছে একদম। जिंदगी एक सफर है सुहाना, यहाँ कल क्या हो किसने जाना। जिंदगी एक सफर है सुहाना, यहाँ कल क्या हो किसने जाना। गाइस ये आमी पाए गलो ही बिया घोले आमी सबे इतना धुनिया के भीतले जाऊं बोलो के लिए बाहर बहुत बिसी रोड दिसे बिया घो भीतले जाऊं बोलो बहुत रोड दिसे। গাইজ মই মানে আহি মেলি চিধা মানে টেবুলখনে খালি পালোঁ, সেনেকৈ চিধা বহিলোঁ আহি মেলি। কি কৰিব, ভোক লাগিছে অ। এ হে ৰহা নহীঁ যাতা, তড়প হি এসি হে না, কন্ট্ৰোল নহীঁ হোতা হমছে। ভাত খাবলৈ বহি ললোঁ আৰু এতিয়া ভাত খাই মেলি আজৰি মেলি আপোনাক লগ পাম আৰু দেই। সেইজন বিয়াঘৰ দৰা, সেয়া দৰা ৰখি আছে সব গুটি লৈ মেলি। মেহেন্দি লগা কে ৰখনা, ডলি সজা কে ৰখনা। গাইজ মই তো ভাত খাই আজৰি, জানমামা খাবলৈ আছে, ভণ্টি নানী নেনা মা মামী, এয়া নেনা ইয়াতে ঘূৰি ফুৰি আছে। আহ মইতো প্ৰথমত ভাততে সোমাইছোগৈ আৰু দেই, ভিৰ বাঢ়িব বুলি মই জানোৱে, মানুহ আহি আছে, খালি পালোঁ ডাইৰেক্ট সোমাই দিলোগৈ গৈ মেলি আৰু। এইফালে আমাৰ ভণ্টি হিৰো হণ্ডাখনৰ ওপৰত ফটো মাৰিবলৈ বহি ল'লে। ন ভনী, হাই এটা কৈ দিয়া, হাই এটা কৈ দিয়া, জীৱাহে দেখাইছে যেনিবা। বৰে ভাত খাই মেলি হৈ গ'ল, মই গাড়ীত বহি আছোঁ, মোৰ আমনি লাগিছে, গাড়ীতে বহি মেলি গেম খেলি আছোঁ। বাকী মা আৰু নানীহঁতি বিয়াতে আছে, এয়া আহি গ'ল, আমাৰ যাবলৈ হৈ গ'ল মানে ড্ৰাইভাৰজন। আহ ঘৰ যাওঁ ঘৰ যাওঁ লাগি গৈছে আৰু, ভাগৰ লাগিছে, ঘৰত গৈ শুই দিমগৈ চিধা গৈ মেলি আৰু। শুব নোৱাৰিম, পঢ়িবও আছে এক্সাম কাইলৈ পৰা, কাইলৈ পৰা এক্সাম আৰু মই বিয়া খাই আছোঁ। গতকাল মই লগ পাম। হেল্ল' গাইজ, এতিয়া আমি গৈ আছোঁ আফুজা বাইহঁতৰ ঘৰলৈ। এতিয়া আমি ঘৰ যোৱা নাই, চিধা চিধি আফুজা বাইহঁতৰ ঘৰলৈ যাম, তাৰপৰা ঘৰলৈ যাম। বিয়া ঘৰৰ পৰা আমি ওলালোঁ, ঠিক আছে, পাই গ'লহি আফুজা বাইহঁতৰ ঘৰত, চবে বহি আছোঁ, চবে ইয়াতে বহি আছে। বহুত দিনৰ মূৰত আহিলোঁ ইয়ালৈ, একদম বিয়াতে আহিছিলোঁ, আফুজা বাই ভাগৰ একদম বিয়াতে ইয়ালৈ আহিছিলোঁ আৰু, তাৰপৰা আনে। চ' গাইজ, এয়া আমাৰ আফুজা বাই, এয়া আমাৰ মা, কেমেৰা উঠি উঠিবৰ কাৰণে মানে লোভতে ৰখি আছে। এয়া বনাইছে পিঠা, বনাই আছে, কামত লাগি আছে পুৰা, হয় নাই?
ইয়াত ঢেকিয়াললৈ আহিছোঁ যে আমি মোৰ দাদা ল'ৰা ভাই ঘৰত ফুৰিবলৈ আহিছোঁ, ইহঁতক দেখুৱাইছোঁ, চিনি নাপায় নহয় ইহঁতি, এইবিলাক চবকে চিনাকি কৰাই দিছোঁ। মোৰ খুৰীটি এজনী আছে, বহুত বেমাৰ হৈ আছে, তেওঁ বেমাৰ মানে একেবাৰে অৱস্থা বেয়া, তেওঁকো চাবলৈ আহিছোঁ। এতিয়া ঘৰটো দেখুৱাব ল'ৰাটো আমাৰ। ইয়াত ড্ৰয়িং ৰুম, ড্ৰয়িং ৰুম চবে আমাৰ মানুহবোৰ ইয়াতে বহি আছে, আৰু এইবিলাক চিধা চিধিকৈ সোমালে ইয়াৰ কিটচেন আছে, আৰু এই চাইডে বেডৰুমছ দুটা আছে, গোটেই এয়া কিটচেন, এইয়া কিটচেন আৰু একদম এয়া পিছফালে এই চাইডে বাথৰুম আছে, এইবিলাক বাথৰুম আৰু এই চাইডে এয়া দুটাকে ৰুম আছে, এয়া এইটো এটা ৰুম, ইয়াত সেই নানিজনী শুৱে, ৰুমবিলাক নানিজনী শুৱে, আৰু এইবিলাক আৰু এটা ৰুম আছে, এয়া চৰ্টৰ ওপৰতো দেখাই হ'লগৈ বোলক আপোনাৰ, চৰ্টৰ ওপৰত সিহঁতি ভাড়া ৰুম দি থৈছে, দুটা ৰুম ভাড়াত দি থৈছে সিহঁতি, ওপৰত ধুনীয়াকৈ ফুল একদম সজাই থৈছে, একদম মানে ফুল লগাই থৈছে ওপৰত, এই চাকিত ধুনীয়াকৈ ফুল লগাই থৈছে ওপৰতে, একদম ওপৰতে আৰু ইটা দি মেলি মাটি অকণমান দি মেলি ফুল লগাই থৈছে ধুনীয়াকৈ। আজি গাইজ আপোনাৰ আমাৰ নানীভাগৰ চব পৰিয়ালক লগ কৰাই থৈ যাওঁ, পৰিয়ালটো দেখাই থৈ যাওঁ আপোনাক, আৰু আমাৰ মামীয়ে পিছ পৰিলে চবতকৈ বেছি, আৰু इस पोगल मेहंदी लगा के रखना डोली सजा के रखना मेहंदी लगा के रखना डोली सजा के रखना लेने तुझे ओ गोरी आएंगे तेरे सजना मेहंदी लगा के रखना डोली सजा के रखना अमित हे गाइस इते घर फले गयसु अमित घरले गयसु गाइस बोलो घर लग पाम यात बहुत अंधार চৰি গাইজ ভিডিঅ'টো ইয়ালৈকে আছিলে, ভিডিঅ'টো ব্লগটো মই বেলেগ এটা ভিডিঅ'ত তোমাৰ এটা লগ কৰিম, এতিয়া কাৰণে ভিডিঅ'টো ভাল লাগিলে যদি লাইক কৰি দিবা, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু মই বেছি একো ক'বলৈ মন যোৱা নাই, কেলৈ বহুত ৰাতি হৈ গ'ল, মোৰ মাহাতিটো হ'লে খালি মোৰ শুবলৈ বাকী আছে, এতিয়া বেছি একো নকওঁ, গুড নাইট, লগ পাম বেলেগ এটা ভিডিঅ'ত, বাই।